এগৰাকী কৰ্মোদ্যমী মহিলা যিগৰাকী মহিলাই পৰিয়াল পোহপাল দিবৰ কাৰণে ইতিমধ্যে ই ৰিক্সা চলোৱা পৰিলক্ষিত হৈছে সেইগৰাকী মহিলা হৈছে ভাৰতী দাস বনিয়া ইতিমধ্যে মই পৰিৱেশটো ভিডিঅ' ডেন্সক দেখাবৰ কাৰণে আহ্বান জনাইছোঁ এগৰাকী হৈছে কৰ্মোদ্যমী মহিলা তেওঁ নিজৰ পৰিয়াল পোহপাল দিবৰ কাৰণে আৰু স্বামীক আচলতে সকাহ দিবৰ কাৰণে এনেদৰে আচলতে পুৱাৰ ভাগতে ওলাই আহে ই ৰিক্সাখন লৈ আৰু এনেদৰে যাত্ৰীসকলক তেওঁ ধলপুৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা নাৰায়ণপুৰলৈকে তেওঁ প্ৰত্যেক দিনাই আচলতে এনেদৰে যাত্ৰীসকলক লৈ যায় আৰু তেওঁ স্বাৱলম্বিতাৰো নিদৰ্শন দাঙি ধৰিছে আৰু ইয়াৰ সমান্তৰালভাৱে মহিলাসকলৰ কাৰণে এক আদৰ্শস্বৰূপ হৈ পৰিছে মই বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কেইবজাত আচলতে আপুনি ওলাই আহে মই ৰাতিপুৱা 8:30 বজাত ওলাই আহোঁ সকলো ঘৰৰ কাম বন কৰি হয় সকলো ঘৰৰ কাম বন কৰিয়ে ওলাই আহিব লাগিব অকলশৰীয়া মানুহ যেতিয়া চব কৰি মেলিয়ে ওলাই আহিছোঁ ল'ৰা ছোৱালীকো স্কুল পঠাব লাগে মানুহজনো ওলাই যায় ৰাতিপুৱা ঘৰত সোমোৱাটো 3-4 মানত সোমাওঁ কেতিয়াবা 2 মানতো গুচি যাওঁ ঘৰলৈ যোৱাটো টাইম নাথাকে সোনকালে গুচি যাওঁ আপুনি যিটো এতিয়া কাম কৰিছে কৰ্ম আচলতে সৰু বৰ নাই আপুনি নিশ্চয় সুখী হয় হয় মই অত্যন্ত সুখী মানে মোৰ নিজৰ কামত মোৰ বহুত সুখী তেওঁ যিটো ইনকাম কৰে তাৰ লগতে মুৰ্গীটাও প্লাছ হ'লে মানে অলপ বেছি ভাল হয় ঘৰখন চলিবলৈ দিনে আপোনাৰ কিমান টকামান ইনকাম দিনে আমাৰ নিৰ্দিষ্ট নাথাকে কেতিয়াবা 300-400 হয় কেতিয়াবা 500-600 কেতিয়াবা 1000 হৈ যায় দিন কিবা কিবি এটা প্ৰগ্ৰেম থাকিলে ইয়াত চলিলে সন্ধিয়া কেতিয়াবা ভাড়া নাই ভাড়া হ'লে তেতিয়া মই আমাৰ এওঁক পঠাওঁ মই নাযাওঁ হয় এতিয়া আপুনি খোৱা বোৱাটো ৰাতিপুৱা 8:30 বজাৰ পৰা সন্ধিয়া 4 বজালৈকে আপুনি থাকে থাকোঁ খোৱা বোৱা কি কৰে খোৱা বোৱা মই দুপৰীয়া ছোৱালীজনী স্কুলৰ পৰা 12:00 বজাত যেতিয়া লৈ যাওঁ তেতিয়া তাইকো খুৱাওঁ ময়ো খাওঁ আকৌ ওলাই আহোঁ হয় আচলতে এক উদ্যমী মহিলা আৰু যাত্ৰীসকল আছে যাত্ৰীসকল বাইদেউ এগৰাকী মহিলা হৈ আচলতে ই ৰিক্সা চলাইছে কি ক'ব এই ক্ষেত্ৰত আপুনি এগৰাকী মহিলা নাই বিৰাটেই ভাল হৈছে এইটো পদক্ষেপ আনেও মানে ইয়াৰ পৰা শিকিব লাগে এটা দুটা কথা এনেকুৱা হ'লে আমাৰ মানে মহিলাসকলৰ নিজৰ এটা গৌৰৱ আমি এইটো লাজ কৰিবলগীয়া কথা যে মহিলা হৈ এইটো কাম কৰিব নালাগে সেইটো কাম কৰিব নালাগে তেনেকুৱা একো কথা নহয় থাকিব নালাগে মানে মোৰ মতে কেনেকুৱা কি ক'ব ভালে শুনিছোঁ কথাবিলাক আমি এতিয়া মই আহিছোঁ ডিব্ৰুগড়ৰ পৰা কালি ইয়ালৈ তেনেকৈ এনেকৈ হেৰি কৰা উপাৰ্জন কৰাবৰকে দেখা পোৱা নাছিলোঁ আজি ইয়াতে দেখি ভাল লাগিছে পুনৰবাৰ মই বাইদেউ আপোনাৰ ওচৰত আৰু এটা কথা জানিবৰ কাৰণে চেষ্টা কৰিছোঁ কেতিয়াবা আপোনাৰ কোনোবাই যে এনেকৈ ই ৰিক্সা চলাইছে কিবা কোনোবাই কোনোবা মুহূৰ্তত কিবা কৈছে নেকি নাই কোনেও কোৱা নাই বিশেষকৈ মোৰ ঘৰখন সম্পূৰ্ণ ছাপৰ্টত আছে মই কৰাৰ কাৰণে ভাল পায় মোৰ পৰিয়ালবৰ্গও ভাল পাইছে এই বিষয়ে আৰু সেইকাৰণে মই বেলেগ কোনোবাই কিবা কয় নকয় এইবিলাকত মই মাইণ্ডেই নকৰোঁ মানে কাৰণ মোৰ পৰিয়ালটোৱে ভাল পায় মই ভাল পাওঁ সেইকাৰণে মই নিজৰ কৰ্মক লৈ নিজে অত্যন্ত সুখী কোনোবাই কেতিয়াবা মই নেদেখাকৈ নুশুনাকৈ কিবা কয় যদিও মই সেইবিলাক মেটাৰ নকৰোঁ মানে মোৰ সেইবিলাক ভাবিবই সময় নাই আচলতে নিজৰ কৰ্ম আপুনি সুন্দৰকৈ কৰি কৰ্মই ধৰ্ম আমাৰ ঘৰত বহি থাকিনো কি হ'ব মানুহজনেও খুৱাব পাৰে পাৰিলেও মানে নিজৰো কিবা এটা লাগে আজিকালি পঢ়িলেও শুনিলেও চাকৰি নাপালোঁ চৰকাৰী সুবিধাও একো ঢুকিয়ে নাপায় আমাক সেইকাৰণে বহু মহিলা ঘৰতে আবদ্ধ হৈ থাকে পাকঘৰতে আবদ্ধ হৈ থাকে বা তেওঁলোকে কৰ্মও কৰিব নিবিচাৰে বা তেওঁলোকে নাপায় কিছুমান কৰ্ম সংস্থাপন এই ক্ষেত্ৰত আপুনি সেইসকল মহিলাক আচলতে আপোনাৰ এগৰাকী মহিলা আপুনি যথেষ্ট আদৰ্শ লৈছে আপোনাক সেইসকল মহিলাক কি ক'ব আচলতে তেওঁলোকক কওঁ যে ওলাই আহক কিবা এটা যে মই যে এখন চলালোঁ বুলি তেওঁলোকে এইটোৱে যে চলাব লাগিব সেইটো নহয় তেওঁলোকেও এটা নিৰ্দিষ্ট কৰ্মলৈ ওলাই আহক মানে ভিতৰত সোমাই থাকিনো কি কৰিব আজিৰ যুগত নিজৰ ইনকম নিজৰ স্বামী যিমানেই পইচা নাথাকক লাগিলে নিজৰো কিবা এটা লাগে সেইকাৰণে প্ৰত্যেকগৰাকী মহিলাক কৈছোঁ যে আপোনালোকে ওলাই আহক এতিয়া আপুনি মহিলাসকলৰ কাৰণে চৰকাৰে বিভিন্ন আঁচনি ৰূপায়ণ কৰিছে এই ক্ষেত্ৰত আপুনি কিবা তেনেকুৱা আঁচনি পাবলৈ সক্ষম হৈছে নেকি নাই নাই মই একো পোৱা নাই আজিলৈকে মোৰ অৰুণোদয় নাই MPY ঘৰ নাই মোৰ কিবা নাই মোৰ একোৱে চৰকাৰী সুবিধা মই আজিলৈকে একোৱে পাই পোৱা নাই একো পোৱা নাই মই স্বামী ইনকমৰ পৰা এই গাড়ীখন ক্ৰয় কৰি মই মানে এনেকৈ চলি আছোঁ তাৰ বাদকৈ মই চৰকাৰী সুবিধা মোক ঢুকিয়ে পোৱা নাই আজিলৈকে একো পোৱা নাই মই হয় আচলতে সেইগৰাকী কৰ্মোদ্যমী মহিলা তেওঁ 15 নং যি ৰাষ্ট্ৰীয় ঘাইপথ সেই ৰাষ্ট্ৰীয় ঘাইপথত পোৱা
চাৰে আঠ বজাতে তেওঁ ঘৰৰ সকলো কাম বন কৰি তেওঁ ওলাই আহে আৰু স্বামীক সকাহ দিবৰ কাৰণে আচলতে তেওঁ এনেদৰে ই ৰিক্সা চলাই আহিছে আৰু তেওঁ নিজে যি কৰ্ম কৰিছে সেই কৰ্মক লৈ আচলতে সুখী কিন্তু এটা কথা অৱগত কৰিছে যে চৰকাৰী কোনো আঁচনিয়ে তেওঁক ঢুকি পোৱা নাই আমি এন কে টিভিৰ দৰ্শকসকলক এই পৰিৱেশ দেখাইছোঁ আৰু যদি চৰকাৰৰ বিষয়ববীয়া যদি এই আমাৰ এন কে টিভি চাইছে তেনে এইগৰাকী মহিলাক আচলতে যি মহিলাসকলৰ কাৰণে যি আঁচনি ৰূপায়ণ কৰিছে অন্ততঃ কিবা এটা আঁচনি দিয়াৰ ব্যৱস্থা কৰিব বুলি আমি আশা কৰিলোঁ।